Namaskar. Aim ho to double like a science. Tazibu Technology YouTube channel. Aaj ekhon the right chalo kote antarasti bohu kite guru tta bona khobar. Apnaal karbabe loy hisse ek khobar kete apnaal karbabe bohu te guru tta bona goti ke video to pratham apura. Kekhon lagas science ko. Aur jodi channel to nothi kaise channel subscribe kori kaha theka bell icon press kori bo. Aur video detail ke jodi like karna like kori amar subscribe kori zen. Aaj ekhon the pratham to guru tta bona khobar lese Monty khobar khompokhara na kule guru tta bona Monty bo mukha Monty. Himanta Biswa Sarma. Ki kole mukha Monty. মন্ত্ৰীসভা সম্প্ৰসাৰণ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে চৰকাৰৰ এবছৰলৈ সম্প্ৰসাৰিত নহয় মন্ত্ৰীসভা বৰ্তমানৰ দায়িত্ব লাভ কৰা মন্ত্ৰীয়ে পালন কৰক কৰ্তব্য নিগম নিকায়তো ব্যাপক সালসলনি কৰা হৈছে বহুজনক নতুন দায়িত্ব অৰ্পণ কৰা হৈছে নতুন দায়িত্ব লাভ কৰা বিষয়ৰ বাবে নিয়াৰিকৈ দায়িত্ব পালন কৰক লাভৰ মুখ দেখিব লাগিব নিগম নিকায়ো পূৰ্বৰৰে লোকচান তৰিলে নহব কলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই আনহাতে গুৱাহাটীৰ খোৱাপানী প্ৰকল্পৰ কাম লেহেমি হোৱাৰ কথা স্বীকাৰ কৰিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই বিভাগে মন্ত্রী অশোক সিংহলক এই কথা অৱগত কৰিব বুলি কলে মুখ্যমন্ত্রী অসিৰে কামৰ অগ্ৰগতি সন্দৰ্ভত সংবাদ মাধ্যমক অৱগত কৰিব মুখ্যমন্ত্রী ইপিনে 2 লাখ পৰিয়ালক চৰকাৰে দিব মিয়াদী পট্টা কেবিনেটত সিদ্ধান্ত আজি কয়নাথৰত অনুষ্ঠিত ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত ভূমিৰ মিয়াদী পট্টাক প্ৰদানক লৈ সিদ্ধান্ত লোৱা হয় বৈঠকৰ সিদ্ধান্তৰ বিষয়ে দিশপুৰ জনতা ভৱনত সংবাদমেল সম্বোধন কৰে মন্ত্ৰী কেশৱ মহন্ত আৰু যোগেন মহনে ভূমি পট্টাৰ বিষয়ক লৈ যোগেন মহনে কয় যে 2 লাখ পৰিয়ালক চৰকাৰে মিয়াদী পট্টা দিব মিছন বসুন্ধৰা আঁচনিৰ জৰিয়তে এই কাম কৰিব পাৰিব এলটমেণ্ট দিয়াৰ লগে লগে নিষ্পত্তিৰ বাবে আবেদন কৰিব পাৰিব ৰাইজে মিছন বসুন্ধৰা জৰিয়তে এই মুহূৰ্তলৈকে 182,600 জন লোকে অনলাইন আবেদন কৰিছে বুলি জানিবলৈ দিয়ে যোগেন মহনে তেওঁ উল্লেখ কৰে যে অহা বৰ্ষৰ 10 মে'ৰ ভিতৰত মাটিৰ সমস্যা সমাধান হ'ব ভূমি সম্পৰ্কীয় সমস্যা সমাধানৰ আশ্বাস দি তেওঁ এলটমেণ্ট পোৱাসকলে অনলাইন বা অফলাইন যোগে আবেদন কৰিব পাৰিব বুলি প্ৰকাশ কৰে আনহাতে কামৰূপ গ্ৰাম্য আৰু কামৰূপ মেট্ৰ' ট্ৰাইবেল বেল্টৰ মাটি এতিয়াৰে পৰা জিলা উপায়ুক্তে ক্ৰয় বিক্ৰয় অনুমতি দিব পাৰিব লামডিং বনাঞ্চলত উচ্ছেদৰ দিন ঘোষণা বেদখলস্থলী পৰিদৰ্শন এডিজিপি জিপি সিঙৰ লামডিং বনাঞ্চলত বেদখলকাৰীক উচ্ছেদ কৰিবলৈ ব্যাপক তৎপৰতা দেখা গৈছে ৰাজ্য চৰকাৰক গুৱাহাটী উচ্চ ন্যায়ালয়ে দিয়া উচ্ছেদৰ নিৰ্দেশনাৰ পিছতে নিত লামডিং বনাঞ্চলৰ বেদখলস্থলী পৰিদৰ্শন কৰিবলৈ উপস্থিত হৈছে অসম চৰকাৰৰ বহু শীৰ্ষ আমোল বিষয়া বৃহস্পতিবাৰে অসম আৰক্ষীৰ এডিজিপি জিপি সিং গোসাঁইগাঁও আৰক্ষী অধীক্ষক বৰুণ পুৰকাৰ্থ জিলা উপায়ুক্তৰ হোজাই ডি এফ অসহ চৰকাৰে বহু বিষয়ে সেই স্থান পৰিদৰ্শন কৰে পৰিদৰ্শন শেষত শংকৰদেৱ নগৰ আৱৰ্ত ভৱনত এখন বৈঠক অনুষ্ঠিত হয় বৈঠকৰ অন্তত এডিজিপি জিপি সিঙে সংবাদ মাধ্যমক সম্বোধন কৰি বেদখল কৰি নিজে গুচি গ'লে ভাল বুলি মন্তব্য কৰাৰ লগতে 80% বেদখল কৰি যাওক বেলেগ স্থানত নিজা মাটি থকা স্বত্বেও সেই স্থানত আছে বুলিও কৰিছে মন্তব্য ইপিনে সেই স্থানত চলিত মাহৰ 8 আৰু 9 নৱেম্বৰত উচ্চেদ চলোৱাৰ দিন ধাৰ্য কৰা হৈছে বুলি মন্তব্য কৰিছে হুদায়াৰ ডি এফ অ' গুণদীপ দাসে বেদখল কৰি কবলৰ পৰা 500 হেক্টৰ ভূমি বেদখলমুক্ত কৰাৰ পৰিকল্পনা আছে বুলি ব্যক্ত কৰিছে বিষয়াজনে উল্লেখ যে উচ্চেদৰ সময়ত কোনো ধৰণে যাতে অপ্ৰীতিকৰ পৰিস্থিতি উদ্ভৱ নহয় ইয়াৰ প্ৰতি লক্ষ্য ৰাখি বেদখলস্থলী পৰিদৰ্শন কৰিছে জি পি সিঙে ইপিনে মাইক্ৰ' ফাইনেন্সৰ ঋণৰ পৰা ঋণ লোৱা মহিলাসকললৈ আহিল সুখবৰ 28 নৱেম্বৰৰ পৰা এইসমূহ জিলা মহিলাই লাভ কৰিব ধনৰাশি মাইক্ৰ' ফাইনেন্সৰ পৰা ঋণ লোৱা মহিলাৰ বাবে অৱশেষত আহিল সুখবৰ বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত লোৱা হ'ল আনুষ্ঠানিক সিদ্ধান্ত ঘোষণা কৰা মতে মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাইৰ বাবে 28, 29 আৰু 30 নৱেম্বৰত চৰকাৰে চেক তুলি দিব ঋণগ্ৰস্ত মহিলাসকলৰ হাতত প্ৰথমে 9খন জিলাত সামৰি লোৱা হ'ব ব্লক পৰ্যায়ত জিলা উপায়ুক্তৰ দিহা কৰিব আৰু সেই 9খন জিলা ক্ৰমে শিৱসাগৰ চৰাইদেউ যোৰহাট ডিমাহাছ কাৰ্বি আংলং গোলাঘাট পশ্চিম কাৰ্বি আংলং শোণিতপুৰ আৰু মাজুলী তথ্য অনুসৰি সৰ্বমুঠ বেনিফিচিয়াৰীৰ সংখ্যা মুঠ 11 লাখ মহিলা উল্লেখ যে মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাইৰ ক্ষেত্ৰত বেংকৰ সৈতে ট্ৰেঞ্জেকশ্যন থকাসকলে প্ৰথমে পাব অগ্ৰাধিকাৰ একাউণ্ট চলি থকাসকলে প্ৰথমে লাভ কৰিব ধনৰাশি প্ৰথম পৰ্যায়ৰ জিলাসমূহ পিছত দ্বিতীয় পৰ্যায়ত বাকী জিলাসমূহক অন্তৰ্ভুক্ত কৰা হ'ব এইবাৰ পঞ্চায়তৰ দুৰ্নীতিৰ ক্ষেত্ৰত সৰব চৰকাৰ পঞ্চায়তত দুৰ্নীতি হ'ব দিয়া নহ'ব দুৰ্নীতি দেখিলে ৰাইজে লগে লগে এফ আই আৰ দিয়ক গঞা ৰাইজৰ তেজ সুহি খাব এয়া আমি কোনেও কামনা নকৰোঁ পঞ্চায়তত দুৰ্নীতিমুক্ত কৰাৰ চেষ্টা চলাই থকা হৈছে আগতে মন্ত্ৰী হৈ ভাল লাগিছিল এতিয়া কষ্টকৰ হ'ব ক'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আগতে মন্ত্ৰী হৈ ভাল লাগিছিল এতিয়া কামটো কষ্টকৰ হ'ব
মন্ত্ৰীৰ কাম কষ্টকৰ হ'লে বিধায়কৰ কামো কষ্টকৰ হ'ব। আজি গুৱাহাটীৰ ছুপাৰ মাৰ্কেটৰ উৰণীয়া ক্ষেত্ৰৰ উদ্বোধন কাৰ্যসূচীত এই মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে উপনিৰ্বাচনত দিয়া ভোটত বহুত ভোট নহয়, বহু ভোটত জয়ী হৈছে আমাৰ প্ৰাৰ্থী, ইয়াৰ ৰাইজে আমাক দিয়া জাপে জাপে আশীৰ্বাদ। গোটেই বজাৰ বন্ধ হ'ব লাগিব, এই 5 বছৰত আমি কাম নকৰিলে নহ'ব। আনহাতে থানাৰ অ'চিসকলক সকীয়নি দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। দত্ত শৰ্মাই কয় যে থানাত অ'চি FIR নিলিখে, বাহিৰত মানুহ থাকে এজাহাৰ লিখাকৈ। চৰকাৰী কামত এজাহাৰ লিখা মানুহক গ্ৰেপ্তাৰ কৰক, নহ'লে মই কৰিব লাগিব, SI লিখক এজাহাৰ। ইফালে জনতা ভৱনত 2 লাখ ফাইল আছে জমা হৈ আছে বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে 2000 কৰ্মচাৰী আছে, মাহে মাহে ফাইল বাঢ়ি আছে। 18 নৱেম্বৰৰ পৰা আমি দালালৰ কাম কৰিম, টকা নোলোৱাকৈ আমি কৰিম, মাত্ৰ ফাইল নম্বৰটো দি দিব। এতিয়াৰে পৰা অনলাইনত আবেদন কৰিব পাৰিব ট্ৰেড লাইচেন্সৰ বাবে। দত্ত হিমন্ত বিশ্ব শৰ্মাই কয় ট্ৰেড লাইচেন্স বনাবলৈ 30,000 টকা খৰচ কৰিব লাগিছিল, কিন্তু ক'ত হয় খৰচ কোনেও নাজানে। অহা মাহৰ পৰা কম্পিউটাৰ জৰিয়তে আবেদন কৰক, নিজে পাব, ক'তো যাব নালাগে। অসম চিকিৎসা সেৱা খণ্ডৰ সৈতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ বৈঠক, চিকিৎসকসকলৰ দৰমহা বৃদ্ধিক লৈ আলোচনা। বুধবাৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে অসম চিকিৎসা সেৱা খণ্ডৰ সদস্যসকলৰ এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয়। জানিব পৰা মতে এই বৈঠকত মুখ্যমন্ত্ৰীগৰাকীয়ে তেখেতসকলৰ কেইবাটাও দাবী সন্দৰ্ভত আলোচনাত মিলিত হয়। আলোচনাৰ অন্তত মুখ্যমন্ত্ৰী শৰ্মাৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ প্ৰধান সচিব, ৰাজ্যৰ বিভিন্ন চিকিৎসালয়ত সেৱা আগবঢ়াই থকা চিকিৎসকসকলৰ টাইম স্কেল পদোন্নতিৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ প্ৰদান কৰে। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিনিধি দলটোক চিকিৎসকসকলৰ কেডাৰ সংশোধনৰ সন্দৰ্ভত ৰাজ্য চৰকাৰে শীঘ্ৰেই এক যুক্তিসংগত সমিতিৰে তেওঁলোকৰ দাবী পূৰণ আশ্বাস প্ৰদান কৰে। ইয়াৰ উপৰি চিকিৎসকসকলৰ দৰমহা সমতা অনাৰ বাবে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণৰ লগতে দৰমহা বৈষম্য দূৰ কৰিবলৈ স্নাতকোত্তৰ জ্যেষ্ঠ চিকিৎসকসকলৰ দৰমহা বৃদ্ধিৰ কথা উল্লেখ কৰে। মুখ্যমন্ত্ৰীয়ে লগতে উল্লেখ কৰে যে শ্ৰীমন্ত শংকৰদেৱ স্বাস্থ্য বিজ্ঞান বিশ্ববিদ্যালয়ৰ অধীনত স্নাতকোত্তৰ ডিগ্ৰী গ্ৰহণ কৰি থকা চিকিৎসকসকলৰ দৰমহা বৃদ্ধিৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰা হ'ব। উল্লেখ্য যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে অসম চিকিৎসা সেৱা সন্থাৰ সদস্যসকলৰ এই বৈঠকত ৰাজ্য চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ মন্ত্ৰী কেশৱ মহন্ত উপস্থিত থাকে। সভাপতিত্বৰ পৰা ভূপেন বৰা পদত্যাগৰ দাবী প্ৰাক্তন কংগ্ৰেছৰ মন্ত্ৰী, হিমন্তৰ পাঠশালাত শিক্ষা লোৱাৰ পৰামৰ্শ। অসম বিধানসভা উপনিৰ্বাচনত শোচনীয়ভাৱে পৰাজিত হোৱা কংগ্ৰেছৰ 4টা সমষ্টিতে বেয়াকৈ মুখ থেকেচে খোৱা কংগ্ৰেছৰ 2গৰাকী প্ৰাৰ্থীৰ আমানতৰ ধনো বাজেয়াপ্ত হয়। কংগ্ৰেছৰ এই পৰাজয়ৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি পদৰ পৰা ভূপেন বৰাক পদত্যাগৰ দাবী তোলে প্ৰাক্তন কংগ্ৰেছৰ মন্ত্ৰী মহিবুল হকে। 4টা সমষ্টিতে কংগ্ৰেছৰ শোচনীয় পৰাজয়। গোসাঁইগাঁও সমষ্টিতে কেৱল পোনপটীয়া প্ৰতিদ্বন্দ্বিতাত আহে কংগ্ৰেছৰ প্ৰাৰ্থী। তাৰ বিপৰীতে 2টা সমষ্টিত আমানতৰ ধন বাজেয়াপ্ত হৈছে কংগ্ৰেছৰ প্ৰাৰ্থীৰ। 58নং তামোলপুৰ সমষ্টিত 4ৰ্থ স্থানত থাকিল কংগ্ৰেছৰ প্ৰাৰ্থী ভাস্কৰ দাহাল। কংগ্ৰেছৰ দলৰ এই বিপৰ্যয়ৰ দায়িত্ব মূৰ পাতিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা তাৎক্ষণিকভাৱে পদত্যাগ কৰিব লাগে বুলি দাবী জনায় প্ৰাক্তন কংগ্ৰেছ মন্ত্ৰী মহিবুল হকে। একেৰাহে 3টা নিৰ্বাচনত নিজে পৰাজিত হোৱা ভূপেন বৰাই আকৌ কি দল চলাব বুলি কয় মহিবুল হকে। প্ৰয়াত হিতেশ শইকীয়া মন্ত্ৰীসভাৰ তদানীন্তন মন্ত্ৰী মহিবুল হকে ভূপেন বৰাক কটাক্ষ কৰি কয় যে তেওঁ কলেজ ইলেকশ্যনতো জিকিব নোৱাৰিব। বিৰোধী দলসমূহৰ নেতালৈ মহিবুল হকে দিয়ে পৰামৰ্শ। ভূপেন বৰাৰ গৌৰৱ গগৈ, অখিল গগৈ, মৌনলা বদৰুদ্দিন আজমল, হাগ্ৰামা মহিলাৰ হিমন্তৰ পাঠশালাত শিক্ষা ল'বলৈ পৰামৰ্শ দিয়ে মহিবুল হকে। বিগত বিধানসভা নিৰ্বাচনৰ সময়ত কংগ্ৰেছৰ AODFৰ সৈতে মিত্ৰতা হোৱাৰ প্ৰতিবাদে কংগ্ৰেছ দল ত্যাগ কৰিছিল মহিবুল হকে। নিজৰ মন্ত্ৰীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। যিমানেই স্বচ্ছতাৰ কথা নকওক কিয় দুৰ্নীতি চলি থকাৰ অভিযোগ। মন্ত্ৰীসকলে যিমানেই নকওক টকা নাখাওঁ বুলি কামটো চলি থাকে। এতিয়াও অসমত চলি আছে দুৰ্নীতি, গাঁৱৰ মানুহে মোক দুৰ্নীতি চলি থকা বুলি জনাইছে। আমি অসমক নিকা কৰিব লাগিব। পূৰ্বতে বেলেগ নিয়মত মন্ত্ৰী হৈছিল, এতিয়া মন্ত্ৰী কাম কষ্টকৰ। কৰ্ম সংস্কৃতি গঢ়িবলৈ মন্ত্ৰী বিধায়কক আহ্বান মুখ্যমন্ত্ৰীৰ। ইপিনে গৰুকুটিৰ উচ্চেদিত স্থানত পুনৰ থাকিবলৈ দিয়া হ'ব উচ্চেদিতক। দৰঙৰ উচ্চেদিত লাভ কৰিব পুনৰ সংস্থাপন। NRCত নাম থকা উচ্চেদিতই সেই ভূমিত বাস কৰিব পাৰিব। গুৱাহাটী উচ্চ ন্যায়ালয়ক এই কথা অৱগত কৰে BJP চৰকাৰে। অবৈধ ভূমি দখলকাৰীৰ বিৰুদ্ধে চলিছিল আৰক্ষীৰ অভিযান। উচ্চেদিত অভিযানত প্ৰাণ হেৰুৱাইছিল 2জনে, আহত হৈছিল কেইবাজনো লোক। এই 5 বছৰত আমি কাম নকৰিলে নহ'ব, গুৱাহাটীৰ নৱনিৰ্মিত উৰণীয়া সেতু মুকলি মুখ্যমন্ত্ৰীয়ে কৰিলে বহু গুৰুত্বপূৰ্ণ মন্তব্য।
বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে মুকলি কৰে গুৱাহাটী মহানগৰীৰ ছুপাৰ মাৰ্কেটত নিৰ্মাণ কৰা উৰণীয়া সেতু। নিৰ্ধাৰিত সময়ৰ আগতে নিৰ্মাণ কাৰ্য সমাপ্ত হোৱা উৰণীয়া সেতুখন মুকলি কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কয়, বিকাশৰ যাত্ৰাৰ বাবে 5টা সমষ্টিত আমি জয়ী হ'লোঁ আৰু এখন নতুন উৰণীয়া সেতু হ'ব আৰু জি বৰুৱা ৰোডত ছয়লেনযুক্ত ৰিং ৰোড নিৰ্মাণ কৰা হ'ব। বাইহাটা হৈ কুৰুৱাৰ নাৰেঙ্গীলৈ আহিব পথটো, পলাশবাৰীলৈ নাৰেঙ্গীপুৰ 4খন দলং হ'ব, ব্ৰহ্মপুত্ৰৰ ওপৰত ব্ৰহ্মপুত্ৰ পাৰ সকলোৱে উপভোগ কৰিব পাৰিব, কাৰ্যালয়সমূহ স্থানান্তৰ কৰা হ'ব।